অন্তর্বাস খুলিবলৈ বাধ্য করালে নীট 2022ৰ পৰীক্ষা দিবলৈ যোৱা ছাত্ৰীক। প্ৰায় 100গৰাকী মহিলা ছাত্ৰীক অপমানিত। যোৱা দেওবাৰে অনুষ্ঠিত হোৱা চিকিৎসা প্ৰৱেশ পৰীক্ষা নীট 2022ত প্ৰায় 100গৰাকী মহিলা ছাত্ৰীক অপমানিত কৰাৰ ঘটনা সংঘটিত হয়। পৰীক্ষাগৃহত প্ৰৱেশ কৰাৰ আগেয়ে তেওঁলোকক বুকুৰ অন্তর্বাস খুলিবলৈ বাধ্য কৰে। পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰাৰ আগতে তেওঁলোকক ফ্ৰিক্সিং প্ৰক্ৰিয়াৰ সহায়ত ধাতু চিনাক্তকৰণ পৰ্যায়ত বুকুৰ অন্তর্বাস আঁতৰাবলৈ কোৱা হৈছিল। প্ৰেছ কোড অনুসৰি শিক্ষাৰ্থীসকলক পৰীক্ষাগৃহত প্ৰৱেশ কৰোঁতে কোনো ধাতৱীয় বস্তু বা আনুষংগিক সামগ্ৰী পিন্ধিবলৈ অনুমতি দিয়া নাই। ইয়াক নকল বিৰোধী পদক্ষেপ বুলি কোৱা হয়। যদিও নিয়মাৱলীয়ে বেল্টৰ বিষয়ে কয়, ই অন্তর্বাস যেনে ব্ৰাৰ বিষয়ে নকয়, য'ত আণ্ডাৰ ৱেয়াৰিং অন্তৰ্ভুক্ত থাকিব পাৰে। ঘটনাটো কেৰেলাৰ কোল্লামৰ পৰীক্ষা কেন্দ্ৰত সংঘটিত হয়। শিক্ষাৰ্থীসকলে অভিযোগ কৰিছে যে এনে এক গুৰুত্বপূৰ্ণ পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ ঠিক আগতে তেওঁলোক মানসিক আঘাতৰ সন্মুখীন হ'বলগীয়া হৈছিল। অভিভাৱকসকলে আৰক্ষীৰ ওচৰত এটা অভিযোগ দাখিল কৰিছে। প্ৰাথমিক তথ্য অনুসৰি প্ৰায় 100গৰাকী ছোৱালীয়ে এই পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছিল। কুত্তৰাক্কাৰ উপ আৰক্ষী অধীক্ষকৰ ওচৰত ইতিমধ্যে এটা অভিযোগ দাখিল কৰা হৈছে। শিক্ষাৰ্থীসকলে জনোৱা অনুসৰি দেওবাৰে পৰীক্ষাৰ পিছত অন্তৰ্বাসবোৰ একেলগে কাৰ্টুনত পেলাই দিয়া দেখা গৈছিল। কেৰালাৰ মাৰ্থুমা ইনষ্টিটিউট অৱ ইনফৰমেশ্যন টেকনলজি কেন্দ্ৰ আয়ুৰ চাদায়ামংলামে বাহ্যিক সংস্থাসমূহৰ দ্বাৰা তালাচী আৰু বায়োমেট্ৰিক পৰীক্ষা কৰা বুলি উল্লেখ কৰি দায়বদ্ধতা অস্বীকাৰ কৰিছে।